নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈকে প্ৰথমতে স্বাগতম জনাইছোঁ। যিসকল বন্ধু বান্ধৱীয়ে আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ ক্লাছ থ্ৰী ড্ৰাইভাৰ পদৰ বাবে এপ্লাই কৰিছিলে, তেওঁলোকে এতিয়া এডমিট কাৰ্ডবিলাক ডাউনলোড কৰিব পাৰিব। তো ভিডিঅ'টোত আমি কম সময়তে গোটেইখিনি তথ্য আলোচনা কৰিম, কিদৰে ডাউনলোড কৰিব বা চিলেবাছ কেনেকুৱা হ'ব, কেনেকুৱা লেভেলৰ প্ৰশ্ন আহিব। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো ইতিমধ্যে ক্লাছ থ্ৰী আৰু ক্লাছ ফ'ৰ পদৰ এক্সাম সকলমে হৈ গ'ল, আৰু তাত কি ধৰণৰ প্ৰশ্ন আহিছিলে তাৰে ওপৰত আমি অলৰেডি ভিডিঅ' আগবঢ়াইছোঁ। যদি চোৱা নাই আপোনালোকে আমাৰ চেনেলত গৈ চাই ল'ব ভালদৰে। আৰু দুয়োটা এক্সামতে যদি আমি ভালদৰে চাওঁ তেনেহ'লে দেখিবলৈকে পোৱা গৈছে জি কে যথেষ্ট আহিছে। ক্লাছ থ্ৰী যিটো গ্ৰেজুৱেট লেভেলৰ পোষ্ট তাতে 50টাকৈ জি কে প্ৰশ্ন উত্তৰ দেখা গৈছে, আৰু হায়াৰ ছেকেণ্ডাৰী লেভেলৰটোত 40টা, আৰু যিখিনি ক্লাছ ফ'ৰ পোষ্ট আছিলে তাতেও জি কে যথেষ্ট দেখা গৈছিলে। তো জি কেৰ কাৰণে আমাৰ PDF কিতাপ আপোনালোকে কিনিব পাৰে, যথেষ্ট কমন পৰা দেখা গৈছে। আৰু ড্ৰাইভাৰৰ বাবে স্পেচিয়েলি এইখন PDF কিতাপ প্ৰস্তুত কৰা হৈছে, যিখনৰ দাম মাথো 100 টকা, 9000 প্ৰশ্ন উত্তৰ থাকিব। PDF কিতাপ হয় আপোনালোকে এতিয়া পে'মেণ্ট কৰি, এতিয়াই ডাউনলোড কৰি, এতিয়াৰ পৰাই পঢ়িব ষ্টাৰ্ট কৰিব পাৰিব। আছাম জিকে PDF.com ভিজিট কৰি অথবা ডিছক্ৰিপশ্যনৰ লিংকৰ পৰা এই PDF কিতাপখন আপোনালোকে কিনি ল'ব পাৰে। তো এতিয়া আমি এই ড্ৰাইভাৰ পোষ্টৰ এডমিটখন ডাউনলোড কৰাৰ বাবে আগতে যিবোৰ লিংক আছিলে sevaonline.org, তাৰে ক্লাছ থ্ৰীৰ যিটো এডমিট ডাউনলোডৰ লিংক তাতে গৈ কৰিব পাৰিম। তো ইয়াতে লিংকটো দি দিছোঁ sevaonline.org, আৰু ইয়াতে চাওক ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট কমিশ্যন ক্লাছ থ্ৰী পোষ্ট, ড্ৰাইভাৰ পোষ্টখিনি যিহেতু ক্লাছ থ্ৰী পোষ্ট, তো ইয়াতে ডাউনলোড এডমিট কাৰ্ডত ক্লিক কৰি দিয়ক, আৰু ইয়াতে আপোনালোকে লগ ইনত যাওক। তো লগ ইন কৰি আপোনালোকৰ এপ্লিকেশ্যন নম্বৰ পাছৱৰ্ড বহুৱাই, যদি পাহৰিছে ফৰগট পাছৱৰ্ড মাৰিব, আপোনালোকৰ মোবাইলত ধুনীয়াকৈ লগে লগে মেছেজ যাব, আৰু সেইমতে লগ ইন কৰি ডাউনলোড কৰিব পাৰিব আপোনালোকৰ এডমিট কাৰ্ডটো। আৰু ডিটেইল ভেকেঞ্চিৰ বিষয়েও ইয়াতে দিছে। তো আপোনালোকে যদি চাই, যিখিনি 1100 পোষ্ট আছিলে ইয়াতে কোনো কম বেছি কৰা নাই, 1100 পোষ্টেই আছে। ড্ৰাইভাৰ উইথ LMV ড্ৰাইভিং লাইচেন্স, অৰ্থাৎ লাইট মটৰ ভেহিকল ড্ৰাইভিং লাইচেন্স হ'লে হ'ব, হেভি ড্ৰাইভিং লাইচেন্স নালাগে। টোটেল 1105 পোষ্ট আছে, য'ৰ 43টা মহিলাৰ বাবে সংৰক্ষিত, অৰ্থাৎ ছোৱালীয়েও এই চাকৰিটো ল'ব পাৰিব। আৰু আমাৰ ইয়াতে যদি ড্ৰাইভাৰৰ চিলেবাছটো চাওঁ, চিলেবাছ একেই বুলিব পাৰি। ইয়াতে অকণমান আপোনালোকে হয়তো ড্ৰাইভিং নলেজৰ ওপৰত প্ৰশ্ন উত্তৰ দেখিবলৈকে পাব, বিভিন্ন ড্ৰাইভিঙৰ ক্ষেত্ৰত জড়িত ছিগনেল বা তেনেকুৱা বিভিন্ন চিম্বলৰ কথা, বাটত যিবোৰ থাকে তেনেকুৱা, তো সেইবিলাক যদি আপোনালোকে বিচাৰে আমাৰ PDF কিতাপখন কিনিব। 200 ওপৰত তেনেকুৱা ধৰণৰ চিম্বলৰ ওপৰত প্ৰশ্ন উত্তৰ আগবঢ়োৱা হৈছে। ছ'চিয়েল ছায়েন্স বা ছ'চিয়েল ষ্টাডিজ, তো আমাৰ ক্লাছ 8, 9, 10, 5, 6, 7 এইবিলাকৰ কিতাপ সেবাৰ কিতাপ চাব পাৰে। জেনেৰেল নলেজ, জি কে প্ৰশ্ন উত্তৰ আমি ইতিমধ্যে বিভিন্ন আগবঢ়াইছোঁ, আৰু PDF কিতাপত প্ৰায় 10,000, 12,000 তেনেকুৱা জি কে প্ৰশ্ন উত্তৰ আছে, সেইবিলাক আপোনালোকে চাব পাৰে। মেথছ আহিব কিছু, ৰিজনিং আহিব, আৰু জেনেৰেল ইংলিছ অৰ্থাৎ ইংলিছ গ্ৰামাৰ। আৰু 11 ছেপ্টেম্বৰ 2022 যিহেতু এই এক্সামটো অনুষ্ঠিত হ'ব, এডমিট কাৰ্ডত সেইটো উল্লেখ আছে ধুনীয়াকৈ, পেপাৰ নম্বৰ 5 হ'ব, আৰু ইয়াতে 10 বজাৰ পৰা 12 বজালৈকে 11 ছেপ্টেম্বৰ 2022 এই এক্সামটো অনুষ্ঠিত হ'ব। কোনো ধৰণৰ নিগেটিভ মাৰ্কিং নাথাকে। যিসকল বন্ধু বান্ধৱীয়ে মাথো এইটো পোষ্টৰ বাবে এপ্লাই কৰিছে, তেওঁলোকে যদি OMR ফিল আপ কৰাৰ ভিডিঅ' চাব বিচাৰে, ডেছক্ৰিপশ্যনত এটা ভিডিঅ' দি দিছোঁ, সেইটো চাই ল'ব। বহু কেণ্ডিডেট এনেকুৱা থাকিব পাৰে যিসকলে নতুনকৈ বা প্ৰথমবাৰৰ বাবে এনেকুৱা ধৰণৰ এক্সাম দিব। তো 100 প্ৰশ্ন, মোৰ 150 নম্বৰ থাকিব। তো নম্বৰৰ লগত কোনো কথা নাই, আপোনালোকে 100 প্ৰশ্ন কিমান শুদ্ধকৈ কৰিব পাৰে সেইটো গুৰুত্ব দিয়ক। আৰু পেপাৰ আছামিজ, বেংগলী, বড়ো, ইংলিছ, হিন্দী এই 5টা মিডিয়ামতে থাকিব। তো আপোনালোকে এতিয়াই আপোনালোকৰ এডমিট কাৰ্ডটো ডাউনলোড কৰি ক'ত এক্সামটো পৰিছে, অৰ্থাৎ আপোনালোকৰ এক্সাম চেণ্টাৰ কি, সেই সকলোবিলাক ভালদৰে চাই লওক। তো ভিডিঅ'টো এইখিনি, ধন্যবাদ।